Maniac on the beat. А есть под Оренбургом фонтанчик с черным дельфином. И в жизни видеть лишь раз его доводилось. Всем тем, кто проходили его мимо. Фонтанчик с черным дельфином. Представьте, браты, что есть стены у дельфина. Коридоры длинные, окна, решетка, лепнина. И люди спинами кверху. চাওক বন্ধুসকল এনেকুৱা ধৰণৰ ভিডিঅ' বনাবৰ কাৰণে ফাৰ্ষ্ট আপোনালোকক দুটা এপ্লিকেশ্যনৰ দৰকাৰ হ'ব। ফাৰ্ষ্টটো হ'ল আপোনাৰ VPN আৰু ছেকেণ্ডটো হ'ল Capcut এপ্লিকেশ্যন। চিম্পল আপুনি কি কৰিব, VPN এপ্লিকেশ্যনটো আপুনি অ'পেন কৰিব। অ'পেন কৰাৰ পিছত ইয়াত আপোনাৰ যদি ফাৰ্ষ্ট ডাউনলোড কৰিছে তেতিয়াহ'লে আপোনাৰ ইয়াত এলাউ বুলি আহিব, চিম্পল এলাউ কৰি দিব। এলাউ কৰি দিয়াৰ পিছত আপুনি চিম্পল দেখিছে আপোনাৰ কানেক্ট বুলি এটা অপশ্যন আছে, কানেক্টত ক্লিক কৰি দিব, আপোনাৰ কানেক্ট হৈ যাব। কানেক্ট হোৱাৰ পিছত আপুনি ইয়াত Capcut এপ্লিকেশ্যনটো অ'পেন কৰিব। Capcut এপ্লিকেশ্যনটো অ'পেন কৰাৰ পিছত দেখিবলৈ পাইছে আপুনি যদি ফাৰ্ষ্ট ডাউনলোড কৰিছে তেতিয়াহ'লে আপুনি ইয়াতো এলাউ কৰি দিব। এলাউ কৰি দিয়াৰ পিছত নিউ প্ৰজেক্টত যাব। চিম্পল নিউ প্ৰজেক্টত যোৱাৰ পিছত আপোনাৰ ইয়াত ফটো যোনকেইখন ফটোত আপুনি এনেকুৱা ধৰণৰ জুম ইফেক্ট বনাব বিচাৰে সেইকেইখন ফটো চিম্পল চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি লোৱাৰ পিছত মই দেখুৱাই আছোঁ কি কৰিব লাগে। আপোনাৰ ফৰ্মেটত যাব, ফৰ্মেট কৰি 9:16 কৰি দিব। 16 কৰাৰ পিছত আপুনি যোনকেইখন ফটোত আপুনি চাইজটো মিলাই ল'ব, অকণমান জুম কৰি দিব যাতে ফটোখিনি মানে সম্পূৰ্ণকৈ হৈ যায়, ফুল স্ক্ৰীন হৈ যায়। তো আপুনি মিলাই ল'ব, মই দেখুৱাই আছোঁ কেনেকৈ মিলাব লাগে। তো অকণমান জুম কৰি দিব, জুম কৰি দিয়াৰ পিছত আপোনাৰ ফটোটো সমান হৈ যাব। তাৰপিছত মই দেখুৱাইছোঁ জুম ইফেক্ট কেনেকৈ এড কৰিব লাগে। তো আপুনি ফটোটোত ক্লিক কৰি ষ্টাইলৰ অপশ্যন আছে, তাত আপুনি দেখিছে 3D জুম ইফেক্ট। ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰিছে আপোনাৰ যেতিয়া প্ৰচেছিং হৈ আছে, যেতিয়া 100% হ'ব তেতিয়া আপোনাৰ এইটো জুম ইফেক্ট আহি যাব। তো দেখিছে বন্ধুসকল মোৰ 99% হৈ আছে। চাওক বন্ধুসকল মোৰ জুম ইফেক্ট আহি গ'ল। তাৰপিছত আপুনি আকৌ ফটোখনক ক্লিক কৰি অকণমান জুম কৰি দিব যাতে ফটোখন সমান হৈ যায়। ইয়াত আপুনি চিম্পল ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি দেখিবলৈ পাইছে মোৰ ভিডিঅ'টো অলৰেডি হৈ গৈছে। মই আপোনালোকক এবাৰ মানে ফাৰ্ষ্ট দেখুৱাই আছোঁ যে কেনেকৈ ভিডিঅ'টো হ'ব। তো দেখিছে বন্ধুসকল মোৰ ভিডিঅ'টো এনেকুৱা ধৰণৰ হ'ব। মানে যদি আপোনাৰ কিবা মিষ্টেক হৈছে ইয়াত আপুনি কাৰেকশ্যনো কৰিব পাৰিব। তাৰপিছত আপুনি মিউজিক এটা দি দিব, মানে যোনটো মিউজিকত আপুনি বনাব বিচাৰে সেই মিউজিকটো ইয়াত দি দিব। দি দিয়াৰ পিছত মিউজিকটো যোনডোখৰত বাঢ়ি যায়, মানে মিউজিকটো ইয়াত দেখিছে বন্ধুসকল এইডোখৰত বাঢ়ি গৈছে। চিম্পল আপুনি এইডোখৰত এনেকৈ ফটোত ক্লিক কৰিব আৰু এইডোখৰত ইয়াত গানটো ছংটোত ক্লিক কৰি আপুনি স্পেল বুলি এটা অপশ্যন আছে, ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰি আকৌ ইয়াত সোঁ চাইডে ক্লিক কৰি ডিলিটত কৰি দিব। আৰু এতিয়া ছংটো সমান হৈ গৈছে। আপুনি এক্সপৰ্ট অপশ্যনত ক্লিক কৰিব। এক্সপৰ্ট অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ এক্সপৰ্টিং হৈ যাব। তো এক্সপৰ্ট অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ এক্সপৰ্টিং হৈ যাব। দেখিবলৈ পাইছে মোৰ এক্সপৰ্টিং হৈ আছে। তাৰপিছত আপুনি এইটো ভিডিঅ' আপোনাৰ ষ্টেটাছত বা হোৱাটছআপত দিব পাৰিব। তো আপোনাৰ কেনেকুৱা লাগিলে ভিডিঅ' চাই আপোনালোকে কমেণ্ট কৰি জনাব, যাতে এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' হয়। তো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব যদি মোৰ ভিডিঅ'টো প্ৰথম হৈছে, কাৰণ মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং টপিক লৈ আহিম। তো আজিলৈ আহিলোঁ, নেক্সট ভিডিঅ'ত আপোনালোক পাম। থেংক ইউ।